নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মই ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, এটা বিশেষ এডভাৰ্টাইজমেণ্টলৈ লৈ আহিছোঁ আপোনালোকক, যোনখন আপোনালোকৰ অফিচ অফ দি ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন অসমে মুকলি কৰিছে, য'ত আপোনালোকৰ অসমৰ বেলেগ বেলেগ ইনষ্টিটিউটবিলাকত পেৰামেডিকেল কোৰ্চ এটা চলি থাকে। সেই পেৰামেডিকেল কোৰ্চটোৰ কাৰণে আপোনালোকৰ এডমিশ্যনছ প্ৰক্ৰিয়াসমূহ অলৰেডি চলি আছে, যিহেতু আপোনালোকৰ লাষ্ট ডেটসমূহ তেওঁলোকে এক্সটেণ্ড কৰিছে। তাৰ কাৰণে মই আপোনালোকৰ এডভাৰ্টাইজমেণ্টখনৰ ভিডিঅ' এটা মুকলি কৰিছোঁ। তো ইনষ্টিটিউটকেইখনৰ নাম হৈছে আপোনালোকৰ ইনষ্টিটিউট অফ পেৰামেডিকেল চায়েন্স গুৱাহাটী, ইনষ্টিটিউট অফ পেৰামেডিকেল চায়েন্স ডিব্ৰুগড়, ইনষ্টিটিউট অফ পেৰামেডিকেল চায়েন্স শিলচৰ, ইনষ্টিটিউট অফ পেৰামেডিকেল চায়েন্স যোৰহাট, ইনষ্টিটিউট অফ পেৰামেডিকেল চায়েন্স বৰপেটা, ইনষ্টিটিউট অফ পেৰামেডিকেল চায়েন্স তেজপুৰ। এইকেইখন ইনষ্টিটিউটৰ কাৰণে আপোনালোকৰ পেৰামেডিকেল কোৰ্চসমূহ চলি আছে। ইনকেছ যদি কোনোবা কেণ্ডিডেটছে বা আপোনালোকৰ কাৰোবাৰ যদি ৰিলেটিভে তেওঁলোকৰ যদি নটিফিকেশ্যনসমূহ কিবা কাৰণতে আপোনালোকৰ মিছ আউট হৈ গৈছে, আপোনালোকে তেওঁলোকক জনাই দিব পাৰে যে তেওঁলোকৰ এডমিশ্যনসমূহ অলৰেডি চলি আছে, ঠিক আছে, যিহেতু তেওঁলোকে লাষ্ট ডেটসমূহ আপোনালোকৰ এক্সটেণ্ড কৰিছে। চ' এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া লাষ্ট ডেটৰ এক্সটেণ্ডেড নটিফিকেশ্যনছখন, যোনখন তেওঁলোকে এক্সটেণ্ড কৰিছে আপোনালোকৰ 6 মাৰ্চলৈকে। আপোনালোকৰ যিহেতু 6 মাৰ্চলৈকে সময় আছে, কোনোবা যদি কেণ্ডিডেটছ আপোনালোকৰ ৰিলেটিভ, ইনকেছ যদি আপোনালোকৰ কোনোবা চিনাকি মিছ আউট হৈছে, আপোনালোকে তেওঁলোকলৈ নটিফিকেশ্যনছ বা আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব পাৰে, যাতে তেওঁলোকে আকৌ ফৰ্ম ফিল আপসমূহ কৰিব পাৰে। চ' ভিডিঅ'টো বনোৱাৰ মেইন পাৰ্পজটো সেইটোৱেই আপোনালোকৰ, যে কোনোবা যদি কেণ্ডিডেটছ মিছ আউট হৈ গৈছে, আপোনালোকে তেওঁলোকৰ মাজলৈ নটিফিকেশ্যনছটো পঠিয়াই দিয়াৰ বা আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়াৰ, যাতে কোনো কেণ্ডিডেটছে পিছত ৰিগ্ৰেট নকৰে যে মোৰ নটিফিকেশ্যনছখন হাতৰ পৰা মিছ আউট হৈ গ'ল, যে মই আপোনালোকৰ পেৰামেডিকেল কোৰ্চটোৰ কাৰণে এপ্লাই কৰিব নোৱাৰিলোঁ। তো বন্ধু বান্ধৱীসকল, এইখন হৈছে আপোনালোকৰ পেৰামেডিকেল কোৰ্চটোৰ কাৰণে ৰিক্ৰুইটমেণ্ট নটিফিকেশ্যনছখন, যিহেতু মই আপোনালোকৰ অলৰেডি জনালোঁ যে তেওঁলোকৰ কোৰ্চটোৰ কাৰণে আপোনালোকৰ লাষ্ট ডেটসমূহ এক্সটেণ্ড কৰিছে। চ' কোৰ্চটোৰ কাৰণে আপোনালোকৰ ৰিক্ৰুইটমেণ্ট প্ৰচেছসমূহ কি কি হয় চাওকচোন। আপোনালোকৰ যিহেতু মই ইনষ্টিটিউটকেইখন মেনশ্যন কৰিলোঁ, আমাৰ অসমৰ বেলেগ বেলেগ জেগাৰ কাৰণে আপোনালোকৰ ইনষ্টিটিউটকেইখন আছে, তাৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰিব। চ' এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ ৰিক্ৰুইটমেণ্ট প্ৰচেছটো চাওঁ, কি কি ডকুমেণ্টছসমূহ লাগিব সেইটো ষ্টাৰ্টিঙত চাওঁ। চ' ডকুমেণ্টছ লাগিব আপোনালোকৰ পাছপোৰ্ট চাইজ, ফটোগ্ৰাফ লাগিব আপোনালোকৰ, এডমিট কাৰ্ড লাগিব, HSLC যোনখন আপোনালোকৰ এইজ প্ৰুফৰ কাৰণে তেওঁলোকে বিচাৰিছে, প্লাছ আপোনালোকৰ ক্লাছ 12ৰ মাৰ্কশ্বীটছ, পাছ চাৰ্টিফিকেটছ বা ইকুইভেলেণ্ট এক্সামিনেশ্যনৰ চাৰ্টিফিকেটছখিনি লাগিব। কেণ্ডিডেট যিসকলে কাষ্টৰ পৰা বিলং কৰে, তেওঁলোকে কাষ্ট চাৰ্টিফিকেটছসমূহ প্ৰভাইড কৰিব লাগিব, লগতে আপোনালোকৰ PRC চাৰ্টিফিকেটছসমূহ লাগিব। আৰু যদি আপোনালোকৰ কিবা স্পেচিয়েল কোটা থাকে, যেনেকৈ আপোনালোকৰ MLA বা ফেমিলি কোটাসমূহ থাকে, আপোনালোকে সেইমতে ডকুমেণ্টছসমূহ দি পেলাই এপ্লাই কৰিব পাৰে। চ' পেৰামেডিকেল কোৰ্চটোৰ কাৰণে আপোনালোকৰ ইলিজিবিলিটি ক্ৰাইটেৰিয়া কি বিচাৰিছে চাওক। ত' যিসকল কেণ্ডিডেটছে এপ্লাই কৰিব বিচাৰে, তেওঁলোকৰ ইলিজিবিলিটি হ'ব লাগিব যে আপোনালোকে অসমৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট হ'ব লাগিব, প্লাছ আপোনালোকে PRCসমূহ প্ৰভাইড কৰিব লাগিব। নেক্সট, আপোনালোকে HSLC চায়েন্সৰ পৰা পাছ আউট কৰা হ'ব লাগিব, ঠিক আছে, য'ত আপোনালোকৰ ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজিটো মেণ্ডেটৰী হয়, থাকিবই লাগিব। চ' কেণ্ডিডেটছসকলৰ মিনিমাম এপ্লাই কৰিবৰ কাৰণে 45% মাৰ্কছ হ'ব লাগিব, যিসকল জেনেৰেল কেণ্ডিডেটছ হয়, যিসকল OBC, MOBC, ST, SC কেণ্ডিডেটছ হয়, তেওঁলোকৰ 40% হ'লে হ'ব, 40% হ'লে আপোনালোকে পেৰামেডিকেল কোৰ্চটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। চ' কোৰ্চটোৰ কাৰণে যিসকল কেণ্ডিডেটছে এপ্লাই কৰিব, তেওঁলোকৰ এজ লিমিট এটা মেনশ্যন কৰি আছে, মিনিমাম এজ লিমিটটো হৈছে আপোনালোকৰ 17 বছৰ, মেক্সিমাম এজ লিমিট হৈছে আপোনালোকৰ 24 বছৰ। চ' 17 বছৰ বা 24 বছৰৰ ভিতৰত আপোনালোকে কোৰ্চটোৰ কাৰণে এপ্লাই কৰিব পাৰিব, ঠিক আছে। ইয়াত আপোনালোকৰ এজ লিমিটসমূহ মেনশ্যন কৰি আছে, লগতে আপোনালোকে এজ ইলেকশ্যনছখিনিও পাব, OBC, MOBC বা ST, SCসকলে 3 বছৰকৈ এজ ইলেকশ্যনছসমূহ পাব। ঠিক তেনেকৈ আপোনালোকৰ যোনখিনি ফিজিকেলি হেণ্ডিকেপ লোকসকল আছে, তেওঁলোকেও এজ ইলেকশ্যনছসমূহ পাব। চ' এতিয়া চাওকচোন আপোনালোকে কোৰ্চটোৰ কাৰণে কি ধৰণে এপ্লাই কৰিব। চ' এপ্লাই কৰিবৰ কাৰণে তেওঁলোকে এপ্লিকেশ্যন ফৰ্ম এখন মুকলি কৰিছে, যিহেতু আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন মই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন বক্সতে আপোনালোকক প্ৰভাইড কৰি থ'ম। সেই এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে ডাউনলোড কৰি পেলাই ফিল আপ কৰি, লগতে আপোনালোকৰ যোনখিনি ডকুমেণ্টছ মই ওপৰত মেনশ্যন কৰিলোঁ, সেই ডকুমেণ্টছখিনি আপোনালোকে এটেচ কৰি পেলাই এপ্লিকেশ্যন ফৰ্মখনৰ লগতে তেওঁলোকৰ এড্ৰেছসমূহলৈ আপোনালোকে চেণ্ড কৰিব লাগিব, ঠিক আছে। চ' ইয়াতে আপোনালোকৰ ক্লিয়াৰলি মেনশ্যন কৰি আছে এপ্লিকেশ্যন ফৰ্মখনৰ লগতে আপোনালোকে যোনখন ইনষ্টিটিউটলৈ আপোনালোকে এপ্লাই কৰিব বিচাৰে, যেনেকৈ আপোনালোকৰ গুৱাহাটী মেডিকেল কলেজ গুৱাহাটী, আসাম মেডিকেল কলেজ, শিলচৰ মেডিকেল কলেজ, যোৰহাট মেডিকেল কলেজ, FAA মেডিকেল কলেজ, তেজপুৰ মেডিকেল কলেজ, যলৈ আপোনালোকে বিচাৰে তালৈ আপোনালোকে এপ্লাই কৰিব পাৰে, ঠিক আছে। যিহেতু আপোনালোকৰ ইয়াত লাষ্ট ডেটসমূহ মেনশ্যন কৰি আছে 28 ফেব্ৰুৱাৰী, মই অলৰেডি আপোনালোকৰ যিহেতু জনালোঁ যে লাষ্ট ডেটটো আপোনালোকৰ এক্সটেণ্ড কৰিলে, 6 মাৰ্চলৈ এক্সটেণ্ড কৰিছে, 6 মাৰ্চলৈকে আপোনালোকৰ সময় আছে, 6 মাৰ্চলৈকে আপোনালোকে এপ্লিকেশ্যনসমূহ ফিল আপ কৰি পেলাই চেণ্ড কৰিব লাগিব, আৰু আপোনালোকৰ এপ্লিকেশ্যনসমূহ 6 মাৰ্চৰ আগত ৰেচপেক্টিভ জেগাটোকাত পাবগৈ লাগিব, ঠিক আছে। আপোনালোকে যেতিয়া ফৰ্ম ফিল আপ কৰিব, ফৰ্ম ফিল আপ কৰি হোৱাৰ পিছত আপোনালোকৰ এনভেলপটোৰ ওপৰত আপোনালোকে লিখি দিব লাগিব যে এপ্লিকেশ্যনছ ফৰ পেৰামেডিকেল কোৰ্চ বুলি লিখি পেলাই ওপৰতে মেনশ্যন কৰি আপোনালোকে চেণ্ড কৰিব লাগিব ৰেচপেক্টিভ আপোনালোকৰ মেনশ্যন কৰি থোৱা কলেজকেইখনলৈ, ঠিক আছে। চ' আপোনালোকৰ ছিলেকশ্যন প্ৰচিডিউৰটো হ'ব মেৰিট বেচিছত। চ' আপোনালোকে ক্লাছ 12ত কিমান মাৰ্কছ চিকিউৰ কৰিছিলে PCBত, সেইমতে আপোনালোকৰ কাউন্সিলিং হ'ব, কাউন্সিলিং মতে আপোনালোকৰ ছিলেকশ্যনসমূহ হ'ব। তাৰ কাৰণে আপোনালোকে DME যোনটো আপোনালোকৰ অফিচিয়েল ৱেবছাইটটো আছে, তাতে আপোনালোকে চেক কৰি থাকিব কেতিয়া আপোনালোকৰ কাউন্সিলিং হ'ব, কাউন্সিলিঙৰ বিষয়ে আপোনালোকৰ সেই ৱেবছাইটটোতে তেওঁলোকে পাব্লিছ কৰিব, প্লাছ আপোনালোকৰ ইনফৰ্মেশ্যনসমূহ তাতে আপোনালোকে পাই যাব।
ঠিক আছে কিবা যদি আপোনালোকৰ কনফিউজন হয় আপোনালোকে এবাৰ এডভাৰ্টাইজমেণ্টখন চাই ল'ব মই এডভাৰ্টাইজমেণ্টখন প্ৰভাইড কৰি থ'ম লগতে আপোনালোকৰ যোনখন এক্সটেণ্ডেড ডেটৰ এডভাৰ্টাইজমেণ্টখন আছে সেইখনো প্ৰভাইড কৰি থ'ম এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মেটখন প্ৰভাইড কৰি থ'ম আৰু অফিচিয়েল ৱেবছাইটৰ লিংকো প্ৰভাইড কৰি থ'ম তাতে গৈ আপোনালোকে চেক কৰি চাব পাৰে বাকী বন্ধুসকল ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ ভিডিঅ'টো বনোৱাৰ উদ্দেশ্যটো মই আপোনালোকৰ অলৰেডি যিহেতু জনালোৱেই যে কোনোবা যদি কেণ্ডিডেটছৰ মিছ আউট হৈ গৈছে সেই মিছ আউট হোৱা কেণ্ডিডেটছখিনিৰ মাজলৈ আপোনালোকে নটিফিকেশ্যনছখন বা আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ঠিক আছে যাতে তেওঁলোকৰ কোর্সটোৰ কাৰণে আপোনালোকৰ কোনো মিছড আউট নহয় বাকী সেই আপোনালোকৰ নটিফিকেশ্যনছখন তেওঁলোকে পালেও তেওঁলোকৰ ভাল লাগিব যে মই আপোনালোকৰ কাৰণে মোৰ আজি এডমিশ্যনটো হ'ল বা মই কোর্সটোৰ কাৰণে এপ্লাই কৰিব পাৰিলোঁ বুলি ঠিক আছে চ' ভিডিঅ'টো আপোনালোকে বন্ধু বান্ধৱী ৰিলেটিভহঁতৰ মাজত শ্বেয়াৰ কৰি দিব বাকী যদি আপোনালোকে চেনেলটো লৈ নতুনকৈ আহিছে আৰু আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব ধন্যবাদ জয় অসম।